আগ ফালে মারে দাং পিছফালে ধুবাং বাং বিজেপির রক্ষা কবচে রক্ষা করিব পারিবনে কোকরাঝার পদুমেরি নাঙলত বিজেপি নেতা কর্মী আট মন্ত্রী পনেরো বিধায়ক ফেইল বিটিআরত বিজেপিয়ে আরম্ভ করেছে মিশন বিটিআর যিকোনো প্রকারে নবশরণীয়ার পৰা কোকৰাঝাৰ সমষ্টি উদ্ধাৰৰ লক্ষ্য বিজেপিৰ পিছে বিগত এটা মাহত মিনি দিশপুৰলৈ পৰিণত হোৱা কোকৰাঝাৰত আৰম্ভ হৈছে খহনীয়া বিশ দিনত বিজেপিয়েৰে বিপিএফত যোগদান তিনিশ আঠষষ্ঠিজনৰ কাৰ্যবাহী সদস্য অৰূপ দে আৰু বিশ্বজিৎ দৈমাৰীৰ লগত হোৱা সংঘাতৰ ফলতে বিজেপি এৰিলে কোকৰাঝাৰ জিলাৰ সভাপতি ৰাজকুমাৰ ব্ৰহ্ম চিৰাং জিলা বিজেপিৰ সভাপতি বিপ্লৱ দেৱনাথ কোকৰাঝাৰ জিলা সম্পাদিকা জেচমিন ব্ৰহ্ম উপসভাপতি পূৰ্ণিমা বৰ্মন মহিলা মৰ্চাৰ উপসভানেত্ৰী জ্যোৎস্না বৰুৱাৰ লগতে তিনিশ আঠষষ্ঠিগৰাকী বিজেপি নেতা কৰ্মীয়ে বিজেপিয়ে তাৰমানে আমাৰ সৰু সুৰা পদৰ সৰু সুৰা মানুহক কোনো গুৰুত্ব নিদিয়ে আৰু তেওঁলোকৰ মানে যিখিনি ডাঙৰ কাৰ্যকৰ্তা সিহঁতৰ লগতে বেছি মানে গুৰুত্ব দিয়ে দল ত্যাগ কৰিয়েই কাৰ্যবাহী সদস্য অৰূপ দেক সমালোচনা এইসকল বিজেপি নেতাৰ আমি কৰ্মকৰ্তাবিলাকে কি খাইছোঁ কি নাই খোৱা কি চলিছোঁ কি নাই চলা তেওঁলোকে কেনেকৈ আহিব কেনেকৈ কৰিব মোৰ ঘৰত প্ৰব্লেম কি এইবিলাক একো নাই তেতিয়া আমি তেওঁলোকক আমি এতিয়া পাৰ্টিত থাকি যদি এটা আমি কাম বন কৰিবৰ কাৰণেও আমাক সুবিধা নিদিয়ে তেখেতক আমি দুখন এপ্লিকেশ্যন দিছিলোঁ সেইটো আমাৰ ৰাজকুমাৰ বৰ্মা ছাৰ যেতিয়া প্ৰেচিডেণ্ট আছিলে তেখেতৰে ছিগনেচাৰ আছিল আমি কৰিছিলোঁ কিন্তু কৰোঁতে তেখেতক আমি এপ্লিকেশ্যনটো দিয়াৰ লগে লগে আমাক মহিলা যে আমি যে ডিষ্ট্ৰিক্টৰ এজন মহিলাৰ আমি ছেক্ৰেটৰী আছিলোঁ কোনো ধৰণৰ আমাক মানে ৰেছপঞ্চ নিদিলে প্ৰাপ্ত খবৰ অনুসৰি ত্ৰিছ নৱেম্বৰত অনুষ্ঠিত হ'বলগীয়া বি পি এফৰ চি ডব্লিউ চিৰ বৈঠকৰ পিছতে বিজেপিয়েৰে বি পি এফত যোগদান কৰিব আৰু কেইবাজনো বি টি আৰৰ প্ৰভাৱশালী নেতাই বিজেপিৰো যথেষ্ট সংখ্যক স্থানীয় নেতা পৰ্যায়ৰ লোক লগতে ব্যক্তিগতভাৱে কিছু লোক যোগদান কৰিব মুঠৰ ওপৰত বিজেপিয়ে কোকৰাঝাৰত ইউ পি পি এলৰ হাত শক্তিশালী কৰিবলৈ নেতা মন্ত্ৰীৰে প্ৰচাৰ চলাইছে বিপৰীতে এতিয়া বিজেপি এৰি বি পি এফলৈ ৰাওনা হৈছে বিজেপি কৰ্মী ব্যুৰ' ৰিপৰ্ট ডিৱাই ছিক্স ফাইভ